সৰুপথাৰৰ মৰঙী ফুলবাৰী আৰু মোৰ ফুলনি সংযোগী পথৰ দুৰৱস্থাৰ বাবে জ্বলা কলা খাইছে জনতা। স্বাধীনতাৰ সাতটা দশকৰ পিছতো এই দুখ লগা অৱস্থা ৰাজ্যৰ গ্ৰাম্যাঞ্চলৰ ৰাস্তা ঘাটৰ, যাৰ ফলত এনেদৰে স্থানীয় ৰাইজ ছাত্ৰ ছাত্ৰীকে ধৰি সকলোৱে দুৰ্ভোগ ভুগি অহা যোৱা কৰিব লগা হৈছে। ভুক্তভোগী ৰাইজৰ খবৰ ল'বলৈ আহৰি নাই সৰুপথাৰ সমষ্টিৰ বিধায়িকা ৰজলীনা তিৰ্কীৰ, ইফালে খবৰ নাই স্থানীয় পঞ্চায়ত জনপ্ৰতিনিধিৰো, যাৰ ফলত গাঁওবাসীয়ে এতিয়া উন্নয়নৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে। দেখিছে এম্বুলেঞ্চ নালাগে, এম্বুলেঞ্চৰ ফোন কৰিলেও মানে আহিবলৈ মন নকৰে। ৰাস্তাৰ দুৰৱস্থা দেখি ল'ৰা ছোৱালী স্কুললৈ যাবৰ সময়ত বৰষুণ দিলেতো চাইকেল কাণত তুলি নিবলগীয়া হয়, চেণ্ডেল হাতত ল'বলগীয়া হয়, কেতিয়াবা পিছলি পৰি ঘৰলৈ উভতি যাবলগীয়া হয়, স্কুল ক্ষতি হয়। গতিকে ৰাস্তাৰ অৱস্থা এয়া, জনপ্ৰতিনিধি আহে ধুনীয়া ধুনীয়া ভাষণ দিব, এই আমুকটো উন্নয়ন কৰিম, তামুকটো কৰি দিম, আপোনালোকে এবাৰ মোক চাওক, গাড়ীখন পোৱাৰ পিছত ফুটুকাৰ ফেন। আনহাতে নুমলীগড়ৰ মাধৱপুৰ গাঁৱৰ পথৰ অৱস্থাও অতি শোচনীয়। গাঁওখনৰ এই পথেৰে ছাত্ৰ ছাত্ৰী বিদ্যালয়লৈ আৰু চাহপাতৰ গাড়ী অহা যোৱা কৰিব লাগে, কিন্তু পথটো নিৰ্মাণৰ বাবে কাৰোৰে গুৰুত্ব নাই। পঞ্চায়তেই হওক বা বিধায়কেই হওক, সকলোৱে নেদেখা ভাও ধৰি আছে। আমাৰ ৰাস্তাটো আগতে বনাই দিয়ক, আমাৰ ৰাস্তাটোৰ কাৰণে আমি বহুত কষ্ট পাই আছোঁ, আমি যাব কৰিবলৈ আমাৰ কষ্ট হৈ আছে, বোকা পানী, আমাক ৰাস্তাটো ফাষ্ট বনাই দিয়ক। সৰুপথাৰ আৰু নুমলীগড়ৰ পৰা ব্যুৰ' ৰিপৰ্ট, নেশ্যন টক্স 24।